নমস্কাৰ ফাইনেল ৰিপৰ্টলৈ স্বাগতম ষ্টুডিঅ'ত মই ভূপালী শৰ্মা প্ৰথমে দিছোঁ এটা ব্ৰেকিং নিউজ লখিমপুৰত বৃহৎ আকাৰৰ দুটাকৈ বোমা উদ্ধাৰ কৰা হৈছে অসম অৰুণাচল সীমান্তৰ দুলুং নদীত সন্ধান পাইছে দুটাকৈ বোমাৰ এটা বোমাৰ ওজন পাঁচশ কেজি হোৱাৰ বিপৰীতে আনটো বোমাৰ ওজন এশ কেজি বুলি জানিব পৰা গৈছে আৰু এতিয়াও সক্ৰিয় অৱস্থাত আছে বোমা দুটা দুলুঙৰ বায়ু সেনাৰ ফায়াৰিং ৰেঞ্জৰ কাষতে দুলুং নদীত আছে বৃহৎ বোমা দুটা কাইলৈ বোমা দুটা নিষ্ক্ৰিয় কৰাৰ সম্ভাৱনা আছে এক কেজি দুই কেজি ওজনৰ নহয় পাঁচশ কেজি কে আৰু এশ কেজি ওজনৰ দুটাকৈ বোমা ইতিমধ্যে উদ্ধাৰ কৰা হৈছে আহ এটা বোমাৰ ওজন পাঁচশ কেজি আৰু আনটোৰ ওজন এশ কেজি এতিয়াও সক্ৰিয় অৱস্থাতে আছে বুলি জানিব পৰা গৈছে দুয়োটা বোমা আৰু কাইলৈ নিষ্ক্ৰিয় কৰা হ'ব বুলি জানিব পৰা গৈছে দুলুঙৰ বায়ু সেনা ফায়াৰিং ৰেঞ্জৰ কাষৰ যি দুলুং নদী দুলুং নদীত আহ সেই বৃহৎ বোমাক এটা পোৱা গৈছে বুলি জানিব পৰা গৈছে পুনৰ পৰা উল্লেখ কৰিছো কাইলৈ নিষ্ক্ৰিয় কৰা সম্ভাৱনা আছে সেই বোমা দুটা আৰু বোমা দুটা উদ্ধাৰ পাছতহে অঞ্চলবাসী এতিয়া আতংকিত হৈ পৰিছে বৃহৎ আকাৰৰ যিহেতুকে দুটাকৈ বোমা এটা পাঁচশ কেজিৰ আৰু এটা এশ কেজিৰ এক বৃহৎ আকাৰ দুটাকৈ বৃহৎ আকাৰৰ বোমাক লৈ এতিয়া সমগ্ৰ অঞ্চলবাসী শংকিত হৈ পৰা পৰিলক্ষিত হৈছে লখিমপুৰত উদ্ধাৰ হৈছে এই দুটা বৃহৎ আকাৰৰ বোমা অসম অৰুণাচল সীমান্তৰ দুলুং নদীত সন্ধান পোৱা গৈছে বোমা দুটাৰ আৰু পুনৰ পৰা উল্লেখ কৰিছো এটাৰ ওজন হৈছে পাঁচশ কেজি আৰু আনটোৰ ওজন হৈছে এশ কেজি আৰু এই দুয়োটা বৃহৎ আকাৰৰ বোমাক লৈ এতিয়া সকলো শংকিত হৈ পৰিছে ইতিমধ্যে জিলা প্ৰশাসনে তৎপৰতা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰক্ষীয়ে তৎপৰতা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে ঘটনাস্থলীত গৈ উপস্থিত হৈছেগৈ সকলো এই মুহূৰ্তত সবিশেষ জানিবলৈ আমি ফোনযুকে শেহতীয়াকে আমাৰ হাতত থকা খবৰ অনুসৰি কাইলৈ লখিমপুৰ জিলা আয়ুক্ত আহ গায়ত্ৰী দেৱীদাস হাইলিংগাক ঘটনাস্থলীয়ে ৰাওনা হব আৰু সমানে সমানে অৰুণাচলৰ যি প্ৰশাসনৰ লোক আছে তেওঁলোকো আহিব ঘটনাস্থলীলৈ আচলতে দুলুং সেই যিটো অঞ্চলত বোমা দুটা ইতিমধ্যে প্ৰত্যক্ষ কৰা হৈছে সেই বোমা দুটা সেই অঞ্চলটো হল বায়ু সেনা সময়ে আহি বায়ু সেনা বমডিঙৰ যি বোমা নিক্ষেপনৰ যি অনুশীলন তাত কৰে সেই অঞ্চলটোত আৰু হয়তো সকলোৱে আশংকা কৰিছে যদিওবা এই মুহূৰ্তলৈকে বায়ু সেনাই কোনো ধৰণৰ আহ জাননী দিয়া নাই বা কোনো ধৰণৰ আহ ক্লেৰিফিকেশ্যন বায়ু সেনাৰ ফালৰ পৰা অহা নাই সকলোৱে আশংকা কৰিছে নিশ্চয় নিশ্চয় সঞ্জীৱ লাহন আপোনাক সেইবোৰ ধন্যবাদ জনাইছো আৰু ইতিমধ্যে সাংবাদিকগৰাকীয়ে জানিবলৈ দিছে বায়ু সেনা বাহিনীৰ হয়তো ববা হব পাৰে কিন্তু এই পৰ্যন্ত বায়ু সেনা বাহিনীয়ে কোনো ধৰণৰ স্পষ্টীকৰণ বা কোনো ধৰণৰ জাননী প্ৰকাশ কৰা নাই ডিবি ষ্টক ব্ৰকিঙৰ একাউণ্টেণ্টক গ্ৰেপ্তাৰ কৰা হৈছে একাউণ্টেণ্ট জিণ্টু বণি কলিতাক গ্ৰেপ্তাৰ কৰা হৈছে জিণ্টু বনিক লগত লৈ কাৰ্যালয়ত অভিযান চলাইছে আৰক্ষীয়ে ৰঙিয়াৰ জিণ্টুৰ হাতত আছিল ডিবি ষ্টকৰ টকাৰ লেনদেনৰ ডাটা বহু লোকৰ ডিবি ধন ইনভেষ্ট কৰাইছিল জিণ্টুৱে দীপাংকৰ বৰ্মনৰ প্ৰেয় সি মনালিচা দাসে ক'লেহে গ্ৰাহকক টকা মোকলাই দিছিল জিণ্টুৱে আৰু অৱশেষত এইজন একাউণ্টেণ্ট এতিয়া জালত পৰিছে আৰক্ষীয়ে জিণ্টুক লৈ ইতিমধ্যেই অভিযান চলাইছে বুলি জানিব পৰা গৈছে আৰু এই সন্দৰ্ভত সবিশেষ জানিবলৈ দীপাংকৰৰ সৈতে ফোনযোগে সংযুক্ত হৈছো দীপাংকৰ একাউণ্টেণ্টক গ্ৰেপ্তাৰ কৰা হৈছে কি জনাব সবিশেষ পোকালি চাওক যিগৰাকী একাউণ্টেণ্ট কেৱল দীপাংকৰ বৰ্মনে নহয় দীপাংকৰৰ প্ৰেয়সী মনালিচা দাসৰ নিৰ্দেশত তেওঁ উঠা নামা কৰিছিলে আৰু আচলিত কথা আৰক্ষীয়ে ভয়ংকৰ ভয়ংকৰ কিছু ডাটা লাভ কৰিছে জিনটোৰ পৰা যে জন্তুৰ নিৰ্দেশতে গোটেই যিটো দীপাংকৰ বৰ্মনৰ যিটো ফাৰ্ম আছিলে বা যিটো কোম্পানী আছিলে সেই কোম্পানীটো টকা লেনদেন হৈছিলে অৰ্থাৎ লাখ লাখ নহয় কৌটিৰ ঘৰত টকা লেনদেনৰ কৰাৰ যিটো এক প্ৰকাৰ আঁৰৰ থকা ব্যক্তি সেই ব্যক্তিজনে আছিলে এই জিন্তুমণিকলিতা ৰঙিয়াত ঘৰ আৰু ৰঙিয়াৰ পৰা একাংশ লোকক আৰু যিটো আমি এটা খবৰ লাভ কৰিছো নল অৰ্থাৎ ৰঙিয়াৰ এগৰাকী সাংবাদিকেও আনকি দুই কোটি টকা ইনভেষ্ট কৰিছিলে এই জিনটোৰ জৰিয়তে ফাটি লৈছে পল্টন বজাৰ লক্ষ্য কৰিব যে অহা কেইবাটাও দিন ধৰি লোক আহিব যে তেওঁলোকে গোচৰ দিব আৰু তেওঁলোকে টকা বিচাৰি আহিব গতিকে এই ধৰণৰ নাটকখন কিমান দিন দীঘলীয়া হব সেয়া কিন্তু এটা কল্পনাৰ অগোচৰ কিন্তু মই পুনৰ কৈছো যে দীপাংকৰ বৰ্মন পলাই থাকিলেও আজি প্ৰিয়সী মনালিচা দাস গ্ৰেপ্তাৰ হৈছে আৰু দ্বিতীয় ব্য়ক্তি গ্ৰেপ্তাৰ হৈছে এই মুহূৰ্তত জিন্তুমণি কলিতা আৰু তেওঁক লৈ কিছু সময় পূৰ্বে যিটো বৰা চাৰ্ভিচৰ কাৰ্যালয় আছিলে অভিযান চলিছিলে আৰু অভিযান চলোৱাৰ পিছত আপত্তি জনক নথি পত্ৰ উদ্ধাৰ কৰা হৈছে কম্পিউটাৰ মেচিং যিটো কাৰ্যালয়ৰ ভিতৰত যিসমূহ আপত্তিজনক নথি পত্ৰ আছে সেইসমূহ জব্দ কৰা হৈছে আৰু কাইলৈ চাগে তেওঁক আৰু অধিক ইণ্টাৰগ্ৰেট কৰা হব মনোৱালি চাহ দাসৰ সৈতে মুখামুখি বহুৱাই তেওঁক আহ জেৰা চলোৱা হব কিন্তু বহু বিস্ফোৰক তথ্য আৰক্ষীয়ে লাভ কৰিছে ক'ত এই মুহূৰ্তত কিন্তু বৰ্মন লুকাই আছে সেয়া কিন্তু আৰক্ষীৰ হাতত তথ্য নাথাকিলেও আন আন ব্যক্তিসকলক বৰ্তমানো বিচাৰি আছে আৰু তাতকৈ ডাঙৰ কথা

মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ বৰা চাৰ্ভিচৰ কাৰ্যালয়ত নিশা আৰক্ষীয়ে অভিযান চলাই ডি চি পি অমিতাভ বসুমতাৰীৰ নেতৃত্বত পল্টন বজাৰ আৰক্ষীয়ে অভিযান চলাই প্ৰায় আধা ঘণ্টা ধৰি কাৰ্যালয়টোত অভিযান চলাইছে আৰক্ষীৰ দলে ডি বি ষ্টকৰ একাউণ্টেণ্ট জিন্তুমণি কলিতাক লগত লৈ অভিযান চলোৱা হৈছে এই কাৰ্যালয়তে বহি কোটি কোটি টকা সৰলোকি কৰাৰ কৌশল ৰচিছিল প্ৰবঞ্চক দীপাংকৰ বৰ্মনে উল্লেখ যে দীপাংকৰ বৰ্মনসহ দহ অভিযুক্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল আৰক্ষীয়ে আজি এজন অভিযুক্ত গ্ৰেপ্তাৰ পিছতে আৰক্ষীয়ে কাৰ্যালয়ত অভিযান চলাই আৰু অভিযুক্তজন ইতিমধ্যে জানিব পৰা গৈছে জিণ্টু কলিতা জিণ্টু কলিতা হৈছে ডি বি ষ্টকৰ আহ একাউণ্টেণ্ট আৰু একাউণ্টেণ্টজনক লগত লৈ আৰক্ষীয়ে অভিযান চলাইছে এই সন্দৰ্ভত অসীম দত্তৰ এক প্ৰতিবেদন আছে আগবঢ়াইছো আচক ইতিমধ্যে যি চৰ্চাত আছে এটা বিশেষ খবৰ সেই খবৰটোৱে হৈছে ডি বি ষ্টকৰ যি ভয়াৱহ জাল ভয়াৱহ জালৰ সেই যি খবৰ সেই খবৰে ইতিমধ্যে চৰ্চা লাভ কৰিছে আৰু সেই সময়তে দেখিবলৈ পোৱা গৈছে প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ যিটো কাৰ্যালয় আছিল বৰাচাৰ্ভিচস্থিত যিটো কাৰ্যালয় আছিল সেই কাৰ্যালয়টোত এই মুহূৰ্তত নিশা দহ বাজি গৈছে ইতিমধ্যে যিহেতু আৰু এই সময়ছোৱাত দেখিবলৈ পোৱা গৈছে পৰিলক্ষিত হৈছিল প্ৰায় মিনিটৰ পৰা অভিযান অব্যাহত ৰাখিছিল আৰক্ষীৰ এটা বিশাল দলে পল্টন বজাৰ আৰক্ষী থানাৰ আৰক্ষীৰ এটা বিশাল দল আহিছিল আৰু তাৰ সমান্তলভাৱে ডি চি পি অমিতাভ বসুমতাৰীৰ নেতৃত্বত এই অভিযান চলিছিল আৰু সেই অভিযানৰ পিছতে এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে প্ৰতিটো যি উটাৰ আছিল মনিটৰ আছিল আৰু প্ৰতিটো যি হাৰ্ড ডিস্ক প্ৰতিটো সামগ্ৰী এই মুহূৰ্তত অসম আৰক্ষীয়ে বা মহানগৰ আৰক্ষীয়ে এই মুহূৰ্তত জব্দ কৰিবলৈ জব্দ কৰিবলৈ জব্দ কৰিছে আৰু সেই যি খবৰ সেই খবৰে ইতিমধ্যে যিহেতু চৰ্চা লাভ কৰিছে কাৰণ কোটি কোটি টকা হাজাৰ হাজাৰ কোটি টকা যি হৰলকি কৰিছে প্ৰবঞ্চক দীপাংকৰ বৰ্মনে আৰু সেই সমগ্ৰ ঘটনাই যিটো সংগঠনৰ নামত দখল কৰি আহিছে আৰু সেই সময়ছোৱাতেই কালিৰ দিনটোত দীপাংকৰ বৰ্মনৰ যিগৰাকী প্ৰেয়সী বা প্ৰেমিকা সেই প্ৰেমিকা মনালিচা দাসক মনালিচা দাসে আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰিব আৰু তাৰ পিছতে আজিৰ দিনটোত মনালিচা দাসক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় বা গ্ৰেপ্তাৰ কৰে পল্টন বজাৰ আৰক্ষীয়ে আৰু তাৰপিছতে পল্টন বজাৰ আৰক্ষীয়ে মনালিচা দাসক গ্ৰেপ্তাৰ কৰাৰ পিছত চিজিম কোৰ্টত যিহেতু হাজিৰ কৰোৱা হয় বিয়লি ভাগত হাজিৰ কৰে চিজিম কোৰ্টত আৰু চিজেম কোৰ্টত হাজিৰ কৰাৰ পিছতে সাত দিনৰ বাবে জিম্মাত বিচাৰে পল্টন বজাৰ আৰক্ষীয়ে আৰু পল্টন বজাৰ আৰক্ষীয়ে যেনেদৰে দাবী কৰিছিল বা পল্টন বজাৰ আৰক্ষীয়ে ন্যায়ালয়ত যেনেদৰে তেওঁলোকে আহান জনাইছিল যে সাত দিনৰ জিম্মাত তেওঁলোকক লাগে সাত দিনৰ জিম্মাত লাগে মনালিচা দাসক আৰু সেই অনুসৰি ন্যায়ালয়ে বা চি জি এম কোৰ্টৰ ন্যায়াধীশগৰাকীয়ে সাত দিনৰ বাবে জিম্মালৈ প্ৰেৰণ কৰিছে মনালিচা দাসক আৰু মনালিচা দাসক জিম্মাত লোৱাৰ পিছতে দেখিবলৈ পোৱা গৈছে এই যিটো কাৰ্যালয় উলুবাৰীৰ বৰাচাৰ্ভিস্থিত এই যিটো কাৰ্যালয় এই কাৰ্যালয়টোত এই মুহূৰ্তত চলিছে অভিযান পঞ্চম মহলাত থকা এটা বিল্ডিঙৰ পঞ্চম মহলাত থকা এটা কাৰ্যালয়ত এই মুহূৰ্তত অভিযান চলা দেখিবলৈ পোৱা গৈছে আৰু মোৰ সতীৰ্থগৰাকীয়ে এই মুহূৰ্তত দেখুৱাব ডি বি ষ্টক ব্ৰকিং নামেৰে এই যিটো কাৰ্যালয় এই কাৰ্যালয়টোত বহি প্ৰবঞ্চক দীপাংকৰ বৰ্মনে সমগ্ৰ কৌশল ৰচিছিল সমগ কেনেদৰে আচলতে যি কোটি কোটি টকা সৰুকাব তাৰ ৰচনা বা কৌশল ৰচনা কৰা দেখিবলৈ পোৱা গৈছিল আৰু তাৰ পিছতেই প্ৰেয়সীগৰাকী যিহেতু জালত পৰিছিল আৰক্ষীৰ মহানগৰ আৰক্ষীৰ বা পল্টন বজাৰ আৰক্ষীৰ আৰু তাৰ পিছতেই আজিৰ দিনটোত এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে আৰক্ষীৰ বিশাল দল এই কাৰ্যালয়টোত উপস্থিত হৈ তেওঁলোকে অভিযান চলাইছে আৰু ইতিমধ্যে এটা গুৰুত্বপূৰ্ণ বিষয় যে কেৱল এইটোৱেই যে কাৰ্যালয়টো এনে নহয় এই কাৰ্যালয়টোৰ সমান্তলভাৱে এটা কাৰ্যালয় আছে নলবাৰীত আৰু আন এটা কাৰ্যালয় আছে হায়দৰাবাদত এই তিনিটা কাৰ্যালয়ৰ ভিতৰত মহানগৰীত থকা এই যিটো কাৰ্যালয় ডিবি ষ্টক ব্ৰকিঙৰ এই যিটো কাৰ্যালয় এই কাৰ্যালয়টোত এই মুহূৰ্তত অভিযান চলাই থকা দেখিবলৈ পোৱা গৈছে আৰু এই অভিযানত মহানগৰ এটা বিশাল আৰক্ষীৰ দল আছে আৰু সেই বিশাল আৰক্ষীৰ দলটোৱে এই মুহূৰ্তত এনেদৰে অভিযান চলাই থকা দেখিবলৈ পোৱা গৈছে আমি সেই দৃশ্য এই মুহূৰ্তত দেখুৱাইছো পোনপটীয়া সম্প্ৰচাৰত এটা বৃহৎ অভিযান বুলি ক'ব লাগিব প্ৰবঞ্চক দীপাংকৰ বৰ্মন যিহেতু এই মুহূৰ্তত মহানগৰীত নাই মহানগৰীৰ পৰা তেওঁ হয়তো ৰাজ্যৰ বাহিৰত বা দেশৰ বাহিৰত তেওঁ হয়তো অৱস্থান কৰিছে কিন্তু সেই সময়তেই সমগ্ৰ যি ঘটনা সেই সমগ্ৰ ঘটনাই কিন্তু ইটোৰ পিছত সিটো আচলতে ৰহস্যৰ সৃষ্টি কৰিছে ক'ত আছে দীপাংকৰ বৰ্মন যিহেতু দীপাংকৰ বৰ্মন নোহোৱাৰ সেই সময়ছোৱাত দীপাংকৰ বৰ্মনৰ যি পিতৃ মাতৃ আছে সেই পিতৃ মাতৃৰ ওপৰত যিসকল বিনিয়োগকাৰী আছে বিভিন্ন প্ৰান্তৰ যিসকল বিনিয়োগকাৰী আছে সেই বিনিয়োগকাৰীসকলে এক অভাৱনীয় পৰিৱেশৰ সৃষ্টি কৰিছে আৰু তাৰ সমান্তৰভাৱে প্ৰেমিকাগৰাকীয়ে আৰক্ষীৰ জালত পৰিছে আৰু প্ৰেমিকাগৰাকী আৰক্ষীৰ জালত পৰাৰ পিছত আজিৰ দিনটোত যিহেতু প্ৰেমিকাগৰাকীয়ে খাদ্দিনৰ আৰক্ষীৰ জিম্মাত প্ৰেৰণ কৰিছে চিজিএম কৰ্টৰ তৰফৰ পৰা বা ন্যায়াধীশে যিহেতু প্ৰেৰণ কৰিছে আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে নিশাৰ ভাগত এনেদৰে এই কাৰ্যালয়টোত অভিযান চলিছে আৰু অভিযানৰ সময়ছোৱাত যিসমূহ নথি পত্ৰ আছে যিসমূহ ফাইল আছে সন্দেহযুক্ত যিসমূহ ফাইল আছে বা যিসমূহ আহ কম্পিউটাৰ মনিটৰ হাৰ্ড ডিস্ক আছে সেই সকলো সামগ্ৰী কিন্তু এই মুহূৰ্তত এনেদৰে জপ্ত কৰা দেখিবলৈ পোৱা গৈছে

আমি এই মুহূৰ্তত দেখুৱাইছোঁ পোনপটীয়া সম্প্ৰচাৰত সেই পৰিৱেশ আৰক্ষীৰ বিশাল দল আৰু সেই বিশাল দলটোৱে এই মুহূৰ্তত তেওঁলোকে যিহেতু তদন্তৰ ক্ষেত্ৰত তেওঁলোকে কিছু মন্তব্য কৰিব বিচৰা নাই কিন্তু দেখিবলৈ পোৱা গৈছে আৰক্ষীৰ যিটো বিশাল দল সেই বিশাল দলটোৰ উপস্থিতিত তেওঁলোকে অভিযান চলাইছে বিভিন্ন নথি পত্ৰ এটা দুটাকৈ যিহেতু বেগত তেওঁলোকে বিভিন্ন সামগ্ৰী তেওঁলোকে বেগত ভৰাই লৈ যোৱা পৰিলক্ষিত হৈছে কিন্তু সেই বেগকেইটাত কোনো ধৰণৰ নথি পত্ৰ আছে নে আন কিবা সামগ্ৰী আছে সেই কথা তেওঁলোকে জনোৱা নাই কিন্তু তাৰ বিপৰীতে যদি আমি কওঁ এই মুহূৰ্তত সেই অভিযানৰ সমান্তৰাল সকলো যি কম্পিউটাৰ আছিল এই দীপাংকৰ বৰ্মনৰ কাৰ্যালয়ত থকা যিসমূহ সামগ্ৰী আছিল সেই সামগ্ৰীসমূহ সম্পূৰ্ণভাৱে তেওঁলোকে জব্দ কৰিছে কোনো এটা কম্পিউটাৰ কোনো এটা মনিটৰ নৰখাকৈ তেওঁলোকে সেই সামগ্ৰীসমূহ জব্দ কৰা পৰিলক্ষিত হৈছে আৰু তাৰ সমান্তলভাৱে আমি দেখুৱাই গৈছো আৰক্ষীৰ বিশাল দলটো এই মুহূৰ্তত ওলাই গৈছে প্ৰতিটো সামগ্ৰী তেওঁলোকে জব্দ কৰাৰ পিছত তেওঁলোক ওলাই যোৱা পৰিলক্ষিত হৈছে নাবালিকা ছাত্ৰীক দলবদ্ধ ধৰ্ষণক লৈ উত্তাল হৈ পৰিছে ধিং দশম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক দলবদ্ধ ধৰ্ষণ অন্য সম্প্ৰদায়ৰ তিনি লম্পটৰ টিউশ্যনৰ পৰা আহি থকা সময়ত তিনি পাষণ্ডৰ কামনাৰ বলি হৈছে নাবালিকাগৰাকী ভকতগাঁও শ্মশানৰ ওচৰত সংঘটিত হৈছে এই জঘন্য কাৰ্য ধৰ্ষণৰ পাছতে এটা ইটা ভাটাৰ ওচৰৰ জংঘলত মুমূৰ্ষু অৱস্থাত পেলাই থৈ যোৱা হৈছিল নাবালিকাগৰাকীক পাছত স্থানীয় পথচাৰীয়ে নাবালিকাগৰাকীক উদ্ধাৰ কৰি ঢিং এফ আৰ ইউত ভৰ্তি কৰে যদিও অৱস্থা সংকটজনক হোৱাত নগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰী আৰু সেই নাবালিকাগৰাকীক একাংশ পাষন্দই ধৰ্ষণ কৰাৰ অভিযোগ উখাপন হৈছে এই ঘটনা সংঘটিত হৈছে ঢিঙত নাবালিকাগৰাকীক ঢিঙত নিশা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় দোষীক কৰায়ত্ত কৰাৰ দাবীত ৰাজপথলৈ শ লোক প্ৰতিবাদ স্বৰূপে কাইলৈ পুৱাৰে পৰা অনিৰ্দিষ্ট কাললৈ ঢিং বজাৰৰ দোকান পোহাৰ বন্ধ কৰাৰ ঘোষণা কৰিছে ধিং আঞ্চলিক ছাত্ৰ সন্থাই নিশাৰ ভিতৰতে দোষীক কৰায়ত্ব কৰাৰ দাবী জনাইছে ছাত্ৰ সন্থাই ইতিমধ্যে ঘটনা স্থলীত নগাঁৱৰ আৰক্ষী অধীক্ষক উপস্থিত হৈয়ত্ত কৰা হব বুলি আশ্বাস প্ৰদান কৰিছে আৰু বৰ্তমান অচেতন অৱস্থাত থকা নাবালিকাগৰাকীয়ে চেতনা ঘূৰাই অহাৰ পাছতহে সোধা পোছা কৰিব আৰক্ষীয়ে আৰক্ষীয়ে ষ্টিফাৰ ড লগত লৈ দোষীৰ বিৰুদ্ধে আৰম্ভ কৰিছে অভিযান লজ্জাজনক আৰু দুখ লগা কথা যে কলকাতাৰ মাৰ ঘটনা মাৰ নাযাওঁতে ঢিঙৰ নিচিনা এখন জাগাত এজনী নাবালিকা ছোৱালীক ধৰ্ষণ কৰি পেলাই থৈ গৈছে ঘোষণা কৰিছো অহা কাইলৈ পৰা অনিৰ্দিষ্ট কাললৈ যেতিয়ালৈকে অপৰাধীক নহয় তেতিয়ালৈকে অনিৰ্দিষ্ট কাললৈ ঢিং বন্ধ থাকিব এই ঘটনাবোৰ সোনকালে ধৰিব লাগে কোনে কি কৰিছে ইমান বেয়া কৰ্ম কৰিছে ধৰিব লাগে সোনকালে উচিত শাস্তি দিব লাগে একদম লজ্জাজনক এটা প্ৰশাসনে মানে পদক্ষেপ গতিকে আজি ঘটনাটো আচলতে পুনৰবাৰ ঢিঙক জোকাৰি গৈছে

কিছু সুৰামুক্ত যুৱকে সেইবিলাক অনাকাংক্ষিত পৰিস্থিতি সৃষ্টি কৰিছিলে ৰাহুল নাথ নামৰ এগৰাকী যুৱক যে সুৰামুক্ত উদণ্ড যুৱকে আনকি সাংবাদিকক আক্ৰমণ কৰিবলৈ উদ্যত হৈছিলে গতিকে ঢিঙত যি সদৌ অসম ছাত্ৰ সন্থাই যি প্ৰতিবাদ তেওঁলোকে বাতিল কৰিছে অহা কাইলৈ পুৱা পাঁচ বজাৰ পৰা তেওঁলোকে বন্ধ আহান কৰিছে কিন্তু এই মুহূৰ্তত আমি পুৱালী আমি উপস্থিত আছোঁ নগাঁও চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত আমি দেখুৱাইছো বৰ্তমান নগাঁও মহাবিদ্যালয় চিকিৎসালয় নগাঁও মহাবিদ্যালয় চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত বৰ্তমান এইগৰাকী যিগৰাকী কিশোৰী নিৰ্যাতি যিগৰাকী কিশোৰী তেওঁক বৰ্তমান ভৰ্তি কৰা হৈছে আৰু তেওঁৰ স্বাস্থ্য পৰীক্ষা কৰা হৈছে আৰু লগতে এই মুহূৰ্তত ভাল খবৰটো হৈছে যে কিশোৰীগৰাকীৰ যি স্বাস্থ্যৰ অৱস্থা সুস্থিৰ কিশোৰীগৰাকীয়ে বৰ্তমান আমি ভিতৰলৈ গৈছিলোঁ আৰু আমি সেই সময়ত দেখিছিলোঁ আৰক্ষীৰ যি দল আছে মহিলা আৰক্ষীৰ যি বিষয়া আছে মহিলা আৰক্ষীৰ বিষয়াক তেওঁ নিজৰ ভাষ্য প্ৰদান কৰিছে আৰু যি তেওঁ ইতিমধ্যে উল্লেখ কৰিছিলে যে তিনিগৰাকীকৈ লম্পট তিনিটাকৈ লম্পটে তেওঁক যি টিউশ্যনৰ পৰা আহি থাকোঁতে তেওঁক ধৰ্ষণ কৰিছিলে কলকাতাৰ যি ঘটনা সেই ঘটনাৰ প্ৰতিক্ৰিয়া সমগ্ৰ দেশতে অব্যাহত আছে তাৰ মাজতে দশম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক যি যি ধৰ্ষণ কৰাৰ যি অভিযোগ উখাপন হৈছে যি ঘটনা সংঘটিত হৈছে সেই ঘটনাই কিন্তু বৰ্তমান তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে অন্য সম্প্ৰদায়ৰ তিনিগৰাকী যুৱক জড়িত আছে বুলি কৈছে এই ঘটনাই যথেষ্ট ক্ষুভৰ সৃষ্টি কৰিছে মই পূবালী বৰ্তমান নগাঁও চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত উপস্থিত আছোঁ ইয়াত বৰ্তমান যিগৰাকী কিশোৰী তেওঁৰ চিকিৎসা প্ৰদান কৰি থকা হৈছে তেওঁক তেওঁৰ স্বাস্থ্য পৰীক্ষা কৰাৰ পিছত তেওঁ বৰ্তমান যিহেতু কিছু সুস্থ হৈছে তেওঁৰ ভাষ্য সংগ্ৰহ কৰিছে আৰক্ষী মহিলা আৰক্ষীৰ জোৱান আৰু যি জিলা প্ৰশাসনৰ সংশ্লিষ্ট বিষয়া আছে তেওঁলোকে ভাষ্য প্ৰদান সংগ্ৰহ কৰিছে আৰু বৰ্তমান সন্দেহ প্ৰকাশ কৰা হৈছে হয়তো ইটা ভাটা যিহেতু ওচৰতে আছিলে ইটা ভাটাত কৰ্মৰত কোনো শ্ৰমিকে এই দুষ্কাৰ্য সংঘটিত কৰিছে বুলি সন্দেহ প্ৰকাশ কৰা হৈছে গতিকে বিষয়টো তদন্তৰ আওতালৈ অনা হৈছে বৰ্তমান আৰক্ষী অধীক্ষকগৰাকী ডি জে তাত উপস্থিত আছে কিন্তু নগাঁৱৰ ঢিঙত ইয়াৰ পূৰ্বেও যি স্প্ৰেছ ৰ'ৰ সন্তাস চলিছিল তাৰ পিছত তেতিয়াও এগৰাকী মহিলাক ধৰ্ষণৰ অভিযোগ উখাপন হৈছিল যদিও সেই সময়তো কিন্তু মহিলাক নিজৰ অভিযোগ উখাপন হৈছিলে আৰু এতিয়া পুনৰ দশমান শ্ৰেণীৰ এগৰাকী ছাত্ৰীক যি ধৰ্ষণৰ যি ধৰ্ষণ কৰা যি অভিযোগ উখাপন হৈছে এই কথাই কিন্তু সমগ্ৰ নগাঁৱত তীৱ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু ঢিঙত কিন্তু নিশ্চয় নিশ্চয় পুবালী বৰ্তমান ছাত্ৰীগৰাকীক সকলো পৰ্যাপ্ত চিকিৎসা প্ৰদান কৰা হৈছে চিকিৎসকৰ এটা দল বৰ্তমান ছাত্ৰীগৰাকীৰ সৈতে লাগি আছে তেওঁৰ অহৰহ পৰ্যবেক্ষণ কৰি আছে বৰ্তমান ছাত্ৰীগৰাকীক কিছু সময়ৰ পিছতে যি ইয়াত যি যি বিশেষ কোঠাত তেওঁক ৰখা হ'ব তেওঁক পৰ্যবেক্ষণ কৰা হ'ব তেওঁক চিকিৎসা প্ৰদান কৰা হ'ব বৰ্তমান ছাত্ৰীগৰাকীৰ ছাত্ৰীগৰাকীৰ চিকিৎসা অৱস্থা যথেষ্ট সুস্থিৰ হিং আৰক্ষী থানাৰ যিগৰাকী ভাৰটোৰ বিষয় তেওঁ ইয়াতে আছে আমি ভিতৰৰ ফালে আমি যাবলৈ চেষ্টা কৰিম ভিং আৰক্ষী থানাৰ যিগৰাকী ভাৰতটোৰ বিষয় আছে তেওঁৰ মন্তব্য যদি যদি আমি পাওঁ তেওঁৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম কিন্তু ভিতৰৰ যিহেতু যথেষ্ট কিছু অসুবিধা আছে আমি দেখুৱাইছোঁ ইয়াৰ পৰা আমি দেখুৱাইছোঁ বৰ্তমান ইয়াত যি সেই যিটো কোঠা সেই কোঠাতে বৰ্তমান সেই ছাত্ৰীগৰাকীক চিকিৎসা প্ৰদান কৰি থকা হৈছে বৰ্তমান তাত আৰক্ষী আছে আৰু প্ৰশাসনৰ উচ্চ বৰচ বিষয়াসকল আছে তেওঁৰ পৰিয়ালৰ লোক আছে গতিকে আমি কিছু আমাৰ অসুবিধা আছে আমি সেয়ে তেওঁ আমি সেইসমূহ দৃশ্যাংশ সংগ্ৰহ কৰিব নোৱাৰোঁ কিন্তু তথাপিও বোৱালি এটা কথা কৈছোঁ যে বৰ্তমান ভাল খবৰটো হৈছে আমি নিউজ দিনৰ অসমৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ ছাত্ৰীগৰাকীৰ বৰ্তমান স্বাস্থ্যৰ অৱস্থা সুস্থিৰ তেওঁ নিজে ভাষ্য প্ৰদান কৰিব পাৰিছে তেওঁ যি মুমূৰ্খ অৱস্থাত পেলাই থৈছে তাৰপিছতে চিকিৎসা প্ৰদান কৰাৰ পিছত যথেষ্ট স্বাস্থ্য অৱস্থা সুস্থিৰ হৈছে তেওঁ বিপদমুক্ত বুলি বৰ্তমান জানিব পৰা গৈছে ইতিমধ্যে চিকিৎসকে জনাইছে আমি নগাঁও চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসক অধ্যক্ষ ডক্টৰ মিহিৰ কুমাৰ গোস্বামীৰ সৈতে কথা পাতিছিলোঁ তেওঁ আমাক জনাইছে বৰ্তমান ছাত্ৰীগৰাকীৰ কোনো স্বাস্থ্যৰ সমস্যা নাই তেওঁ সুস্থ হৈছে তেওঁ বিপদমুক্ত হৈছে আৰু বৰ্তমান তেওঁৰ স্বাস্থ্য পৰীক্ষা কৰা হৈছে হয়তো স্বাস্থ্য পৰীক্ষাত বহু ক্লু পাইছে সেইসমূহ যিহেতু জনাব নোৱাৰে যথেষ্ট বাধা আছে জনাত সেইসমূহ ক্লু পাইছে সেয়া পৰৱৰ্তী সময়ত পোহৰলৈ আহিব আৰক্ষীয়ে আমাক জনাব কিন্তু ছাত্ৰীগৰাকীৰ স্বাস্থ্য পৰীক্ষা সুস্থিৰ আৰু তেওঁ কিন্তু বৰ্তমান যি যিকেইটা পাখণ্ডই ধৰ্ষণ কৰিছিলে সেইকেইটাক চিনি পাইছে সেইকেইটাৰ

বাইক স্কুটি ধৰে বাইক স্কুটি ধৰোতে তেতিয়া পইচাটো লব নোৱাৰো ইয়াতো আৰক্ষী পহৰা লাগে স্কুল টাইমত লাগে ৰাতি লাগে ৰাতি ধৰি লওক গৰু চুৰ হয় স্প্ৰে চুৰ হয় সেইকাৰণে আমি গোটেই ৰাতি উজাগ কটাব লাগে স্কুল যাবলৈ ভয় হব এতিয়া পাথো আমাৰ ভয় লাগিছে কেনেকে মোৰ ল'ৰাটো বা ছোৱালীজনী স্কুললৈ পঠাম দে মই লগতে যাম মই যদি লগতে যাওঁ মোকো যদি স্প্ৰে মাৰি পেলাই বা কিবা কৰি দিয়ে এইটোতো কোনো সুৰক্ষিত নহয় সংকটজনক অৱস্থাত আছে আৰু তেওঁ এতিয়া যে উশাহ আৰু আমাৰ আগত কব পৰা নাই একোটাইছিলে তেওঁলোকৰ আগত কৈছিল যে তিনিজন লৰাই এনেকুৱা কৰিছে বুলি কৈছে সোপা দি পেলাই কৰিছে আজি যি এই জঘন্য কাণ্ডত যি তিনি নৰ পিখাছে ইমান ডাঙৰ এটা অপৰাধমূলক কাম কৰিছে এই তাক দুই ঘণ্টাৰ ভিতৰত আমাক আমাক ৰাতিপুৱাৰ ভিতৰত ন্যায় লাগে আমি প্ৰশাসনক আহ্বান জনাইছো যাতে আমাক ৰাতিপুৱাৰ ভিতৰত আমাক ন্যায় দিয়ে ঠিক আছে যিকেইখন যিকেইটা নৰ্পিশ আছে এইটো কাণ্ড কৰিছে এইটো আমাৰ চবৰে বায় ভনিয়াব পাৰে ঠিক আছে যদিহে ৰাতিপুৱাৰ ভিতৰত আমি ন্যায় নাপাওঁ অকণমান বুলি আমাক জনাইছে হস্পিটেলত আমাৰ পুলিচৰ ষ্টাফো আছে ডক্তৰো চিকিৎসা কৰি আছে আৰু বহুত সুস্থ বুলি আমাক জনাইছে আৰু আমি পিঅ'টো গোটেইখিনি এক্সামিন কৰি আছোঁ আৰু অনা হৈছে ফৰেঞ্চিকৰ আমি মানুহ আমাৰ যিটো ফৰেঞ্চিক এক্সপাৰ্ট আছে তেওঁলোককো অনা হৈছে যিখিনি আমি এভিডেন্স পাওঁ সেইখিনি আমি লিভ কৰিম ইয়াৰ পৰা

মুখত সোপা দি নি ধর্ষণের চেষ্টা চলায় অবশ্যই কিশোরীগিয়ে করাত, পাখর করা পেলাই পেলায় পলায়ন করে পাখন্দ কেটায় এই বিষয়ে কিশোরীগারীর ভাতৃয়ে বিহালী থানাত এজাহার দাখিল করে আর বিহালী আরক্ষে এই গোচর ভিত্তিত এই কাণ্ডর জড়িত থাকার সন্দেহ জনক আটক করে সোধা পোছা আরম্ভ করেছে ইয়ার তিনজন ইতিমধ্যে গ্রেপ্তার করে জেললে প্রেরণ করেছে আরক্ষে মাজুলীৰ কমলাবাৰীতো যুৱতীক নিৰ্যাতনৰ ঘটনা পোহৰলৈ আহিছে বিকাশ দত্ত নামৰ এজনৰ বিৰুদ্ধে উত্থাপন হৈছে নিৰ্যাতনৰ অভিযোগ এখন দোকানত কৰ্মৰত আছিল যুৱতীগৰাকী যুৱতীগৰাকীক হাতত ধৰি তোলাৰ অভিযোগ উত্থাপন হৈছে বিকাশৰ বিৰুদ্ধে বিকাশ দত্ত হৈছে মাজুলী জিলা জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সদস্য মাজুলী আৰক্ষী থানাত গোচৰ তৰিছে ভুক্তভোগী যুৱতীগৰাকীয়ে আৰক্ষীয়ে আটক কৰিছে অভিযুক্ত বিকাশ দত্তক লখিমপুৰত ন বছৰে কন্যা শিশুক ধৰ্ষণৰ চেষ্টা লখিমপুৰৰ ফুকন হাটত ন বছৰে কন্যা শিশুক ধৰ্ষণৰ অপচেষ্টা কৰাৰ অভিযোগ উখাপন হৈছে মছজিদত আজান দিয়া মাতাব আলীয়ে সংঘটিত কৰিছে এই ঘটনা শিশুটিক ৰাইজে উদ্ধাৰ কৰিছে যদিও মাতাব আলীয়ে পলায়ন কৰিবলৈ সক্ষম হৈছে এই সমগ্ৰ ঘটনাক অতি ধিক্কা জনাইছোঁ আৰু লগতে লখিমপুৰ জিলাৰ মৈদৈমেদ আজি এনেকুৱা ধৰণৰ ধৰ্ষণৰ ঘটনা সংঘটিত হৈছে আৰু এই সমগ্ৰ ঘটনাক কিন্তু গাপ দিয়াৰ চেষ্টা চলোৱা হৈছে যিধৰণে তেখেতসকলে স্থানীয় ৰাইজকসকলে প্ৰতিবাদ কৰিব লাগিছিলে ধৰ্ষণৰ কণমানিগৰাকীক ন্যায় ন্যায় দিবৰ বাবে যিগৰাকী যিধৰণে পুলিচ প্ৰশাসনে এই সমগ্ৰ ঘটনাটোক এক শক্তিশালী তদন্ত কৰি মেটাবালী নামৰ এই অপৰাধীজনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ব লাগিছিলে কিন্তু তেনেকুৱা ধৰণৰ কোনো ধৰণৰ ঘটনা আমি দেখা পোৱা নাই কেৱল মাত্ৰ বেলেগ অন্য এক ঘটনাৰ নিচিনাই শান্তমুখক ঘটনাটো হৈ আছে আজি আমি অসম ৰাজ্য যুৱ পৰিষদে সংবাদ মাধ্যমৰ এটা কথা সু স্পষ্ট বিচাৰিছোঁ অতিগ্ৰেই ধৰ্ষণকাৰীসকলক মুক্ত মনৰ আগত চলি চলি থকা ধৰ্ষণ ধৰ্ষণকাৰীসকলক অতি গ্ৰেপ্তাৰ কৰক আৰু গ্ৰেপ্তাৰ কঠোৰ কঠোৰ শাস্তি ব্যৱস্থা প্ৰদান কৰিবলৈ আমি অসম মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছোঁ যোৰহাটৰ বৰপুলত ভয়ংকৰ পথ দুৰ্ঘটনা সুৰামত্ত চালকৰ বাহনৰ খুন্দাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে এজন পথৰ কাষতে ৰৈ থাকোঁতেই এজনক খুন্দিয়াই দোকানৰ ভিতৰত সোমাল দুৰ্ঘটনা সংঘটিত কৰা বাহনখন দুৰ্ঘটনাৰ ফলত এখন ভৰি চিঙি যায় লোকজনৰ দুৰ্ঘটনাৰ পাছতেই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে ঘটনাস্থলী গাড়ীখন মানে ইমানেই মদ খাইছে ড্ৰাইভাৰকেইটাই তাৰপিছত তোমাৰ ভাৰত মেডিকেলৰ ওচৰত চেৱনিয়ালী ভাৰত মেডিকেলৰ ওচৰত দুজন মানে বায়েক গৈ আছে এইটো নিজৰ ছাইডত গাড়ী গৈ আছে সিহঁতক মাৰিছে মাৰি আহি পেলাই মোৰ স্কুটীখন মাৰিছে স্কুটিখনত মাৰি আহি আপুনি চাব মোক গাড়ী দোকানখনৰ ওপৰেদি মানে দোকানখনৰ হাফৰ ওপৰেদি মানে এনেকৈ উৰি আহিছে এই গাড়ীখন উৰি অহাৰ পাছত তেওঁলোকে ৰখা নাই ৰখিবলৈ গাড়ী মানে আকৌ ষ্টেণ্ট মাৰিছে ষ্টাৰ্ট দিছে মানে পলাবৰ কাৰণে কিন্তু মই তাৰপৰা দৌৰি ওলাই আহিলো ওলাই আহি পেলাই দৰাখন ঢকিয়ালো সি খুলি দিয়া নাই পাঁচজন ট'টেল পাঁচজন মানুহ আহিছে পাঁচফালে তিনিজন বহিছে আঠফালে দুজন ড্ৰাইভাৰ দুজন পাঁচজন মানুহ আহিছে চাৰিজন অলৰেডি পলাই দিলে ড্ৰাইভাৰজনক আমি ধৰিলোঁ বীৰ লাচিত সেনাৰ সোতৰ সদস্যক আটক কৰিছে নুনমাটি আৰক্ষীয়ে ৰামসিং চাপৰিৰ ঘটনা সন্দৰ্ভত আটক কৰা হৈছে সোতৰজনকৈ সদস্যক বহিৰাগত পৰিয়ালটোৰ বাসগৃহলৈ গৈছিল সংগঠনটোৰ সদস্য প্ৰাণ ৰক্ষা কৰিবলৈ পৰিয়ালটোৱে পলায়ন কৰে নুনমাটিলৈ আৰু পৰিয়ালটো পলাই অহাৰ খবৰ পায় লাচিত সেনাৰ সদস্যই নুনমাটিত সদস্যকেইজন উপস্থিত হৈ আৱদ্ধ কৰে সেই পৰিয়ালটোক পৰিয়ালটোক ভয় ভাবুকি দিয়াৰো অভিযোগ উখাপন কৰিছে সোতৰজনকৈ সদস্যৰ বিৰুদ্ধে

তাৰপৰা তাতে অলপমান তেওঁলোকৰ বিহাৰী সম্প্ৰদায়ৰ ব্যক্তিগত মানে আমাৰ টকা টকি হ'ল বিহাৰ সম্প্ৰদায়ৰ ব্যক্তিজনে আমাৰ খিলঞ্জীয়া ব্যক্তিজনক বাইকে মাৰ থৈ গ'ল যোৱাকালি আৰু আজি সেই পৰিপ্ৰেক্ষিতত দৰং মঙলদৈ আৰু চিপাঝৰৰ পৰা বিলাচীত অসম গুৱাহাটীলৈ আহি সেই ব্যক্তিজনক সোধ পোচ কৰি সোধ পোছ কৰি তেওঁক মানে থানালৈ লৈ যাব কাৰণে আহিছিল চিপাঝাৰ থানালৈ বিহুখিনি সেইখিনি অলপমান কিছু বেলেগ ফালে ঢাল খাই গৈছিল কুন্দা কুন্দিছে কিডনেপ কৰিছে বা কিবা কৰিছে বুলি আৰু পলাইছিলে আপোনাৰ সেই বিহাৰী ব্যক্তিকেইজন পলাইছিলে পলাব লওঁতে বিলাচীত ধৰিলে আৰু গাইড লৈছিলে আমাৰ গাইড লৈছিলে আৰু তেনেকুৱা কোনো একো কথা নহয় থানালানি থানালানি নিবৰ কাৰণে গাইড তেওঁলোকক লৈ আহিছে কাৰণ তেওঁলোকে পলাইছিলে নদী পাৰ হৈ পলাব বিচাৰিছিলে চ' পলাব বিচাৰোঁতে বিলাচিত অসমীয়া তেওঁলোকক ধৰি পেনে যে অসম পুলিচক চমজাই দিম বুলি লৈছিলে তাৰপৰা চিপাঝাৰলৈতো ইয়াৰ পৰা গুৱাহাটীৰ পৰা অলপমান ডিষ্টেঞ্চ হয় গতিকে নুনমাটি থানাই গম পালে নুনমাটি থানাই তেওঁলোকক চিপাজলৈ নিয়াৰ আগতে নুনবাটি থানালৈ আহিল আৰক্ষী আমাৰ মাননীয় বসুমতাৰী ছাৰ আৰু উত্তম তামাং তামাং ছাৰ অ' চি তেওঁলোকে কথাখিনি খুব সুন্দৰকৈ ব্যাখ্যা কৰিছে যে এনেকুৱা ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যন ক্ৰিয়েট হ'ব নালাগে আৰু আমি আশ্বস্ত যে অসম পুলিচ প্ৰশাসনৰ উদ্ধতম বিষয়ববীয়াই কথাটো যোগাত্মক দৃষ্টি চাব আৰু তেওঁলোকে কোৱা কথাখিনি আমি প্ৰণিপাত কৰিবৰ কাৰণে বিচাৰিছোঁ আৰু এটা কথা ইয়াৰ পৰা আপোনালোকক ক্ৰিষ্টেল ক্লিয়াৰলি কৈছোঁ যে অসমৰ বিভিন্ন প্ৰান্তত বহিয়া গত ব্যক্তি এছাম ব্যক্তিৰ সকলো ব্যক্তি নহয় বহিৰাগত এছাম ব্যক্তিৰ উৎপাতটো খুব বেয়াকৈ আগবাঢ়িছে আমাৰ খিলঞ্জীয়া প্ৰত্যেকজন দেখিছোঁ যে আমি খিলঞ্জীয়া ব্যক্তিৰ ওপৰত তেওঁলোকে যি অত্যাচাৰ চলাইছে এই অত্যচাৰ বন্ধ হ'ব লাগে আমি বিছ বছৰ আগলৈ যদি চাওঁ কোনো মাৰোৱাৰী বিহাৰী ব্যক্তিয়ে অসমত কেতিয়াও অটপালি পোৱা নাছিলে এই বিগত প্ৰায় তিনি চাৰি বছৰৰ পৰা এই বহিৰাগত এছাম ব্যক্তি খুব বেয়াকৈ অটপালি হৈছে উৎপাত হৈছে লটো সকলো কাৰণে ইকুৱেল হ'ব লাগে সময় হৈছে